নমস্কার, স্বাগত জনাই হিমন্ত টিপচন ভগলৈ। মই হিমন্ত, হিমন্ত টিপচন ভগলৈ আপোনাৰ সকলোকে স্বাগত জনাইছোঁ। আৰু কামানৰ ইণ্টাৰভিউ গোটেইখিনি শেষ হ'ল, সব ডিষ্ট্ৰিক্টৰে মানে কামানৰ শেষ হ'ল। এতিয়া মানে যিসকলৰ মানে অলপ মাৰ্ক আছে বেছি বা যিসকলে পাছো কৰিছে, তো সেইসকলৰ মানে এতিয়া মানে এটা টেনচন হৈ আছে যে আমাৰ চাইকমেট্ৰিক টেষ্টটো মানে কেনেকুৱা হ'ব। তো কি এইটো মানে চাইকমেট্ৰিক টেষ্ট আৰু মানে কি সুধিব, কেনেকুৱা কি কৰিব লাগে, কি পঢ়িব লাগে, তো আজি সকলোখিনি মই আলোচনা কৰিম। তো ভিডিঅ'টো সকলোকে চাই থাকিব, তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট কথা হৈছে চাইকমেট্ৰিক টেষ্টটো আপোনালোকে মানে একো ধৰণৰ কিতাপ পঢ়িব নালাগে। চাইকমেট্ৰিক টেষ্টটো হৈছে মানে এটা মানে এনেকুৱা মানে কুৱেশ্যন মানে তেওঁলোকে জানে মানে সেইটো মানে কি সুধিব চাইকমেট্ৰিক টেষ্টটোত। আৰু মানে কুৱেশ্যনবিলাক মানে বেছি মানে টাফ নহয় কুৱেশ্যনবিলাক, আৰু একো লিখিবলৈ হয়তো নিদিব পাৰে, বা যদি লিখিবলৈ এটা হয়তো পেৰেগ্ৰাফ এটা লিখিব দিব পাৰে, বা মানে এইটো পেৰেগ্ৰাফৰ ওপৰত মানে আপোনালোকৰ মানে মাইণ্ডটো কেনেকুৱা মানে অকল সেইটো চাব মাইণ্ডটো। তো আৰু মানে হয়তো কুৱেশ্যন কিছুমান সুধিব পাৰে, আৰু আপোনাৰ এড্ৰেছ নাম সেইবিলাক আপোনালোকক সুধিব। তাৰপিছত মানে মাজতে হয়তো মানে দুই এটা মানে কুৱেশ্যন আপোনালোকক সুধিব, তো বেছি মানে ইমান টান নহয়। তো প্ৰথমতে আপোনালোকক মানে ভালদৰে নামটো সুধিব, তাৰপিছত আপোনাৰ নামটো সুধে আপোনালোকৰ এড্ৰেছ সুধিব, মা দেউতা কি কৰে বা ঘৰত কোনে কোন কোন আছে সেনেকুৱা মানে সুধিব। আৰু লগতে তাৰ মাজতে মানে দুই এটা মানে এনেকুৱা কুৱেশ্যন সুধি দিব, তো মানে সেইটো মানে আপোনালোকক মানে তেতিয়া মানে গম পাব উত্তৰটো দিলে যে মানে আমাৰ মানে মাইণ্ডটো কেনেকুৱা মানে তেওঁলোকে গম পাই যাব। আৰু লগতে মানে কি পঢ়িব লাগে বা কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধে এইটো বিষয়ত মানে, তো সেইবিলাক তেওঁলোকে জানে। তো মই এটা আপোনালোকক মানে এটা উদাহৰণ দিওঁ মানে কেনেকুৱা কুৱেশ্যন হ'ব পাৰে। তো এখন ধৰক এখন পাহাৰ, এখন ধৰক পাহাৰত আপোনালোকে মানে ডিউটি কৰি আছে, তো ডিউটি কৰিলে মানে তেতিয়া মানে কিবা এটা অঘটন হৈ গ'ল, সেই অঘটনটোৰ পৰা আপোনালোকে মানে কেনেকুৱাকৈ মানে বাচি ওলাই আহিব পাৰিব। বা আপোনালোকে ধৰক মানে সেই পাহাৰত ধৰক চৌব্বিছ ঘণ্টা মানে আপুনি ডিউটি কৰি আছে, চৌব্বিছ ঘণ্টা ডিউটি কৰি থাকিলে আপোনালোকে ধৰক একো মানে খাব মানে একো পোৱা নাই আৰু লগতে একো নাই, তো আপোনালোকে মানে কেনেকৈ আপুনি মানে নিজৰ পেটটো মানে পুহিব পাৰিব সেইখিনি সময়ত, মানে আপোনালোকে মানে কেনেকৈ মানে থাকিব পাৰিব বা আপোনালোকে কি খাব সেইখিনি সময়ত, তো সেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে। আৰু লগতে হয়তো মানে আপোনাৰ এইটো কুৱেশ্যন সুধিব পাৰে যে আপোনালোকে আপুনি মানে টেষ্ট বেছি টেষ্ট ওলালে মানে ভয় কৰে নেকি, মানে আৰু বেছি মানে মৰা মানুহ দেখিলে মানে ভয় কৰে নেকি, বা বেছি মানে মৃত্যু মানে যদি বেছি মানে হৈ থাকে মানে যদি এক্সিডেণ্ট হৈ থাকে বা কিবা ধৰক এনেকুৱা মানে কিছুমান মানে বস্তু যদি আপোনালোকে যদি ভয় কৰে, তো সেইটো আপোনালোকক সুধিব। আপোনাক মানে এনেকৈ নুসুধে যে আপুনি সেইটো ভয় কৰে নেকি, তো সেনেকুৱা আপোনালোকক নুসুধে, আপোনালোকে এটা মানে বেলেগ পদ্ধতি সুধিব। তো সেই পদ্ধতিটো মানে অকল তেওঁলোকে জানে, তো সেই পদ্ধতিত আপোনালোকে মানে জানিব লাগিব যে মোক কোনটো পদ্ধতি মানে মোক কি মানে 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 সুধিছে মানে মই কেনেকুৱা উত্তৰ দিব লাগিব। তো সেইখিনি আপোনালোকে নিজে মানে মাইণ্ডত আনি মেটত মানে আপোনালোকে মানে উত্তৰ দিব লাগিব। তো আপোনাক মানে তাত সাহসটো চাব, মানে কিছুমান কুৱেশ্যন মানে অকল মানে সাহসটোৱে চাব, আৰু কিছুমান ধৰক মানে এনেকুৱা কুৱেশ্যন দিব যে মানে আপোনাৰ মানে চবফালে মানে চাইডৰ ফালে মানে বিপদে বিপদ, তো আপুনি মানে ধৰক মাজত আছে মানে, তো আপুনি মানে তাৰ পৰা সেই বিপদটোৰ পৰা কেনেকৈ আপুনি মানে ওলাই আহিব পাৰিব, তো সেনেকৈ মানে কুৱেশ্যন হ'ব পাৰে। তো তাৰ কাৰণে আপোনালোকে একো মানে প্ৰিপাৰেশ্যন কৰিব নালাগে, আপুনি মানে মডাৰ্ণ মাইণ্ডছেটটো মানে একদম ক্লিয়াৰ কৰি ৰাখিব যে মানে কিছুমান কথা আপোনালোকে মানে ভাবিলে মানে যে পটকে মানে কিবা সুধিলে মানে পটকে মানে ক'ব পাৰি মানে, সেইখিনি আপোনালোকে পুৰা মাইণ্ডছেটটো ক্লিয়াৰ কৰি ৰাখিব যাতে মানে মোক কিবা এটা কুৱেশ্যন সুধিছে মই সেই উত্তৰটো মানে দুই ছেকেণ্ড মোৰ মানে ভিতৰত মানে ভাবি মানে উত্তৰ দিব লাগিব। তো সেনেকৈ আপোনালোকে মানে ক্লিয়াৰ হৈ থাকিব মানে যে মোক কিবা এটা সুধিছে মই দুই মিনিট দুই ছেকেণ্ডৰ মানে ভিতৰতে মানে মই উত্তৰটো মানে দি দিব লাগিব, তেতিয়া মানে তেওঁলোকে ভাবিব যে মানে এই ল'ৰাজন মানে সাহস আছে আৰু মানে মাইণ্ডছেটটো মানে পুৰা একদম ষ্ট্ৰং আছে, তো তেওঁলোকে মানে এইটো মানে ভাবিব যে লগে লগে মানে উত্তৰটো দি দিছে মানে একো মানে সেই ইমান ৰখা নাই, তো আমাৰ মানে ভাল লাগিছে। যদি তেওঁলোকৰ মানে ভাল লাগিছে তেওঁ আপোনালোকৰ মানে বিছ নম্বৰ বিছ মাৰ্ক আছে এইটো মানে বিছ মাৰ্ক নাপালেও আপোনালোকে দহ বাৰ যদি মানে পাই যায় তো তেতিয়া আপোনালোকৰ মানে এটা বহুত ধুনীয়া চান্স আছে। তো এইখিনিয়ে কথা, আপোনালোকে ইমান মানে চিন্তা কৰিব নালাগে, চাইকমেট্ৰিক টেষ্টটো একদম ইজি ইজিকৈ হ'ব। আৰু মানে আমাৰ মানে গাঁৱতো আছে মানে দুজন মানে সেই দাদা আছে মানে কামাণ্ডত, তেওঁ মই তেওঁলোকক মানে মই সুধিম মানে কেনেকুৱা কি মানে কৰিব দিছে তেওঁলোকে মানে কমাণ্ড হওঁতে, তো সেইখিনি আপোনালোকক মানে মই তেওঁৰ পৰা মানে জানি মতে মই আপোনালোকক শ্বেয়াৰ কৰিম যাতে আপোনালোকে মানে চাইকমেট্ৰিক টেষ্টটো মানে ক্লিয়াৰ কৰিব পাৰে। তো সেইখিনি আমি আপোনালোকক মানে সহায় কৰিম যাতে মোৰ লগতে মানে সকলো মানে পাছ কৰি যায়, আৰু ময়ো নাজানো ময়ো এবাৰ পাছ কৰিছোঁ যিহেতু, আৰু মানে সকলোকে মানে পাছ কৰাটো মানে ময়ো বিচাৰোঁ মানে চাইকমেট্ৰিক টেষ্টটো মানে কি হ'ব। তো সেইখিনি মই আজি আপোনালোকক ক'লোঁ, মই যিখিনি মানে মই জানো বা যিখিনি সুধিব মোৰ এটা মানে অনুমান সেইখিনি আপোনালোকক মই ক'লোঁ। আপোনালোকে ইমান চিন্তা কৰিব নালাগে, চাইকমেট্ৰিক টেষ্টটো একদম ইজি হ'ব, আপোনালোকে একেবাৰে চিন্তা কৰিব নালাগে, একো পঢ়িব নালাগে, একদম মানে মাইণ্ডছেটটো পুৰা একদম কেয়াৰ কৰি ৰাখিব পুৰা যাতে দুই ছেকেণ্ডৰ ভিতৰত আপোনালোকে এটা সঠিক মানে উত্তৰ দিব পাৰে। আৰু
এইখিনি কথা যদি ভিডিওটো ভাবিছে তেনেহলে ভিডিওটো প্লিজ লাইক কৰি দিব আৰু মই যদি চেনেলটো নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্রেস কৰি দিব যাতে মই কোনো ধৰণৰ নোটিফিকেশন মিছ নকৰে আৰু মই আগলৈকে কমাণ্ডৰ মানে সাইকোপেট টেষ্টৰ ওপৰত ভিডিও দিম তো তাৰ কাৰণে যদি আপোনালোকে ভিডিওটো ভাবিছে তেনেহলে প্লিজ লাইক কৰি দিব আৰু মই চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব যাতে মই কোনো মানে সব ভিডিও আপোনালোকে মানে সোনকালে পায় তো এইখিনি কথা আপোনালোকক আজি বুজাবলৈ চেষ্টা কৰিলোঁ তো ভিডিওৰ বাবে ধন্যবাদ জয় হিন্দ বন্দে মাতৰম।